নমস্কাৰ স্বাগতম এয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল নলবাৰী প্ৰাক্তন বিজেপি বিধায়ক অশু শৰ্মাৰ আজি দল ত্যাগৰ সম্ভাৱনা আবেলি তিনি বজাত নলবাৰী নিজ বাসগৃহৰ সংবাদ বিজোগে স্পষ্ট কৰিলে নিজৰ স্থিতি বিজেপি আৰু অশু শৰ্মাই কংগ্ৰেছত যোগদানক লৈও ব্যাপক চৰ্চা চলিছে তাৰে কিন্তু ইংগিত দিলে তেওঁ সংবাদমেলৰ জৰিয়তে বিধানসভা নিৰ্বাচনত টিকট বঞ্চিত হোৱাৰ পৰাই বিজেপি দলৰ বিৰুদ্ধে সৰব হৈ আছিল প্ৰাক্তন বিধায়কগৰাকী আনকি লোকসভা নিৰ্বাচনৰ সময়তো দলৰ বিৰুদ্ধে মন্তব্য কৰিছিল অশু শৰ্মাই গুৱাহাটীত নাহৰ ভুটুকীৰ আক্ৰমণত আহত মহিলা কালাপাহাৰৰ পাহাৰতলীত নাহৰ ভুটুকীৰ আক্ৰমণৰ ঘটনা নাহৰ ভুটুকীৰ আক্ৰমণত আহত 45 বছৰীয়া দীপালী দাস সংকটজনক অৱস্থাত GMCHত চিকিৎসাধীন মহিলাগৰাকী পুৱতি নিশা মহিলাগৰাকীক আক্ৰমণ নাহৰ ভুটুকীৰ বাথৰুমলৈ যোৱাৰ সময়তে মহিলাগৰাকীক আক্ৰমণ নাহৰ ভুটুকীৰ মুক্ত বিচৰণক লৈ আতংকিত অঞ্চলবাসী কাছাৰত আৰক্ষীৰ এনকাউণ্টাৰত নিহত তিনি সন্দেহজনক উগ্ৰপন্থীৰ পৰিয়ালে তৰিলে গোচৰ ন্যায় বিচাৰি লক্ষীপুৰ থানাত এজাহাৰ দাখিল মৃত তিনি সন্দেহজনক উগ্ৰপন্থীৰ পৰিয়ালৰ আৰক্ষীৰ এনকাউণ্টাৰৰ সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লোকসকলে মৃত তিনিগৰাকী ব্যক্তিৰ বিৰুদ্ধে কোনো অপৰাধজনিত ঘটনা সংঘটিত কৰাৰ অভিযোগ নাই ধিঙত বিগত 18 দিন ধৰি অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস এতিয়াও বাঘটোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগে শ্বিলঙৰ পৰা অহা বন বিশেষজ্ঞ দলে ব্যৱহাৰ কৰা অত্যাধুনিক ড্ৰোনত নিশা ধৰা পৰিল বন ৰজাৰ অৱস্থিতি ধিঙৰ আঠগাঁও কাঠনিবাৰীৰ মাজত ধৰা বাঘটোৱে খাদ্য খাই থকা দৃশ্য বন্দী হ'ল ড্ৰোন কেমেৰাত বন ৰজাক ট্ৰেংকুলাইজ কৰিবলৈ বন বিভাগে আজি ব্যৱহাৰ কৰে জাল ইতিমধ্যে 10টাকৈ চেন্সৰ কেমেৰা হাবিৰ মাজত সংস্থাপন কৰিছে বন বিভাগে বাঘৰ আক্ৰমণত ধিঙত বনকৰ্মীকে ধৰি 5 জন লোক আহত হৈছে ইতিমধ্যে বাঘে বহু অঞ্চলত গোধনো নিধন কৰিছে বাঘৰ আতংকত ধিং অঞ্চলত লকডাউন সদৃশ পৰিৱেশৰ সৃষ্টি হৈছিল দিনতে গৃহবন্দী হৈ থাকিবলগীয়া হৈছিল অঞ্চলবাসীয়ে মহানগৰীৰ সমীপৱৰ্তী চন্দ্ৰপুৰৰ ব্ৰহ্মপুত্ৰৰ খেৰণিত আবদ্ধ এটা বনৰীয়া হাতী ব্ৰহ্মপুত্ৰৰ সোঁতত উটি আহি পাথৰকুৱেৰীৰ সমীপত আবদ্ধ হৈ পৰে বন্য হস্তিত হাতীটোক উদ্ধাৰৰ বাবে ঘটনাস্থলীত উপস্থিত হৈছে বন বিভাগৰ এটা দল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত ওৰাং অথবা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা উঠি অহাৰ সন্দেহ বন বিভাগৰ মহানগৰীত পুনৰ মৰেল পুলিচিঙৰ ঘটনা লোহাৰ চুৰিৰ অভিযোগত গুৰুলা গুৰুলকৈ প্ৰহাৰ যুৱকক গছত বান্ধি বাঁহেৰে যুৱকজনক প্ৰহাৰ এজন লোকৰ বাবনি মৈদামৰ জাকিয়াজ প্ৰেছৰ সন্মুখত এই ঘটনা হিন্দু মুছলিমক লৈ মুখ্যমন্ত্ৰীয়ে ৰাজনীতি কৰাৰ অভিযোগ সাংসদ গৌৰৱ গগৈৰ নিৰ্বাচনলৈ 1.5 বছৰ বাকী থকা অৱস্থাতে বিজেপিয়ে হিন্দু মুছলমানৰ ৰাজনীতিত ব্যস্ত থকাৰ অভিযোগ কৰে সাংসদগৰাকীয়ে বান সাহায্যলৈ চৰকাৰৰ ব্যৰ্থতাৰ অভিযোগ তুলি সংবাদমেলত সৰব হৈ পৰে সাংসদ গৌৰৱ গগৈ কেন্দ্ৰৰ পুঁজি সঠিক ব্যৱহাৰ হোৱা নাই বুলি অভিযোগ কৰি কেন্দ্ৰৰ পৰা বান সাহায্যৰ নামত পুঁজি অনাত ৰাজ্য চৰকাৰ ব্যৰ্থ হোৱাৰ অভিযোগ কৰে দীৰ্ঘকালীন কাম সাহায্য পুঁজিৰে কৰিব নোৱাৰি বুলি মন্তব্য সাংসদ গৌৰৱ গগৈৰ SDRFৰ 450 কোটি টকাৰ 20-25% খৰচ হয় বানৰ বাবে কেন্দ্ৰই কিমান পুঁজি দিছে বুলি প্ৰশ্ন গৌৰৱ গগৈৰ বান নিয়ন্ত্ৰণৰ বাবে 1,00,000 কোটি টকা আবণ্টনৰ দাবী গৌৰৱ গগৈৰ সাংসদগৰাকীয়ে সদনত এই দাবী উত্থাপন কৰিব বুলি মন্তব্য চৰকাৰৰ চিণ্ডিকেট চলি থকাৰ অভিযোগ গৌৰৱ গগৈৰ ডাম্পাৰ চলাৰ বাবে ৰাজ্যৰ বাট পথসমূহ বেয়া হোৱাৰ অভিযোগ গৌৰৱ গগৈৰ যোৰহাটৰ কৃত্ৰিম বানক লৈও সৰব গৌৰৱ গগৈ যোৰহাটত 50 বছৰে নেদেখা বান এইবাৰ দেখিলোঁ বুলি মন্তব্য গৌৰৱ গগৈৰ যোৰহাটৰ বানক লৈ মুখ্যমন্ত্ৰীক পত্ৰ দিব গৌৰৱ গগৈয়ে দেওবাৰে NDAৰ সংসদীয় বৈঠক পুৱা 11 বজাত অনুষ্ঠিত হ'ব বৈঠক সংসদৰ NDAৰ সংসদীয় কক্ষত হ'ব এই বৈঠক বৈঠকত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গুৱাহাটীৰ নুনমাটিৰ 1 নম্বৰ আনন্দনগৰত চাঞ্চলকৰ ডকাইতি মাতৃপুত্ৰক প্ৰহাৰ কৰি এনেকুৱা ধন সোণৰ অলংকাৰ লোট ছজনীয়া ডকাইতৰ দলে লুটি নিলে এনেকুৱা 60,000 টকা আৰু 4,00,000 টকাৰ সোণৰ অলংকাৰ শুকুৰবাৰে পুৱতি নিশা 6:30 বজাত 6 জনীয়া ডকাইতৰ দলে পাকঘৰৰ খিৰিকীৰ ৰদ ভাঙি ইভা আইন কল্লু নামৰ মহিলাগৰাকীৰ ঘৰৰ ভিতৰত প্ৰৱেশ কৰে ডকাইতৰ দলটোৱে শোৱনি কোঠাত প্ৰৱেশ কৰি বিচনাত শুই থকা মাতৃপুত্ৰৰ মুখত খোপা দি হাত ভৰি বান্ধি লুটি নিয়ে ধন সোণ নুনমাটিৰ চাঞ্চলকৰ ডকাইতি ঘটনাৰ লগত জড়িত 2 কুখ্যাত ডকাইত গ্ৰেপ্তাৰ নুনমাটিৰ নিজৰাপাৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আব্দুল আলী আৰু খবিৰ আলীক পলাতক আন 4 ডকাইতক বিচাৰি আৰক্ষীৰ অভিযানত ব্যাহত আজি পুৱাৰে পৰা কাজিৰঙাৰ মাজেৰে চলিছে ট্ৰাক পুৱা 5 বজাৰ পৰা সন্ধিয়া 6 বজালৈ ট্ৰাকৰ চলাচলত অনুমতি সন্ধিয়া 6 বজাৰ পৰা পুৱা 5 বজালৈ ট্ৰাক চলাচলত নিষেধাজ্ঞা বানৰ বাবে কাজিৰঙাৰ মাজেৰে বন্ধ আছিল ট্ৰাকৰ চলাচল ৰাজ্যত ক্ৰমে অৱনতি ঘটিছে আইন শৃংখলা পৰিস্থিতি ৰাজ্যৰ সঘনে এটাৰ পিছত আনটো হিংসাত্মক ঘটনা সংঘটিত হৈছে এইবাৰ নলবাৰীৰ মোকালমুৱাত ব্যৱসায়ীলৈ লক্ষ্য কৰি অস্ত্ৰধাৰী দুৰ্বৃত্তৰ গুলীচালনা নিশা ব্যৱসায়ীক গুলীয়ে 10,00,000 টকালৈ উধাও বাইকত অহা দুৰ্বৃত্ত বাওঁভৰিত গুলীবিদ্ধ হৈ আহত জাকিৰ আলী নামৰ ব্যৱসায়ীজন দুৰ্বৃত্তৰ দলে লৈ গ'ল দোকানৰ বাবে অনা ব্যৱসায়ীজনৰ সা সামগ্ৰী দোকান বন্ধ কৰি ঘৰলৈ গৈ থকা অৱস্থাত সংঘটিত হয় এই ঘটনা
মাস্ক পিন্ধি আহিছিল তিনিজনীয়া দুর্বৃত্তৰ দলটো গুলিবিদ্ধ ব্যৱসায়ীজনৰ ঘৰ বৰপেটাৰ সতলাত পিছত স্থানীয় লোকে ব্যৱসায়ীজনক উদ্ধাৰ কৰি বৰপেটাৰ এখন চিকিৎসালয়ত ভৰ্তি কৰে অসম বংগৰ মাজত অব্যাহত আলু ৰাজনীতি চাৰি দিন ধৰি বংগ সীমান্তৰে অসমত প্ৰৱেশ কৰিব পৰা নাই আলু কঢ়িওৱা ট্ৰাক পশ্চিমবংগ চৰকাৰৰ বাধাৰ বাবে সীমান্তত আবদ্ধ হ হ ট্ৰাক ৰাজ্যত পৰ্যাপ্ত আলু মজুত থকাৰ পাছতো অসাধু ব্যৱসায়ীয়ে বৃদ্ধি কৰিছে আলুৰ দাম বৰ্তমানেও বংগৰ ফালাকাটাৰ পৰা অহা আলুভৰ্তি ট্ৰাক সীমান্তৰ পৰা কিছু নিলগৰ জোৰাইমূৰ তুফানগঞ্জ আদি ঠাইত আবদ্ধ হৈ আছে ইপিনে বংগৰ আলুৰ আমদানিত বাধা প্ৰদানৰ পিছতে অসাধু ব্যৱসায়ীয়ে লৈছে সুযোগ মূল্যবৃদ্ধিয়ে জোৰোলা কৰিছে সাধাৰণ জনতাক শাক পাচলিৰ লগতে কণীৰো দাম বৃদ্ধি এমাহতে প্ৰতি প্লেটত চল্লিছ টকা পৰ্যন্ত বৃদ্ধি এমাহ পূৰ্বে 160 টকাত বিক্ৰী হোৱা প্লেটৰ বৰ্তমানৰ মূল্য চুইছেগৈ 200 টকাৰ ঘৰ প্ৰতিটো কাৰ্টনৰ দাম 1060 টকাৰ পৰা 1360 টকালৈ বৃদ্ধি ক্ৰমাৎ অতি ভয়াৱহ হৈ পৰিছে চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ পৰিস্থিতি 105 জনলৈ বৃদ্ধি পাইছে হিংসাত্মক প্ৰতিবাদত নিহতৰ সংখ্যা বৰ্তমানে হস্পিটেলত চিকিৎসাধীন অৱস্থাত শতাধিক লোক শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ দেশখনত সান্ধ্য আইন জাৰি কৰাৰ লগতে কৰ্তন কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা শেহতীয়াকৈ বাংলাদেশৰ নাৰ্ছিংদি জিলাত কাৰাগাৰত অগ্নিসংযোগ কৰে প্ৰতিবাদকাৰী শিক্ষাৰ্থীয়ে সংৰক্ষণ বিৰোধী ছাত্ৰ বিক্ষোভত অগ্নিগৰ্ভা হৈ পৰিছে চুবুৰীয়া ৰাষ্ট্ৰখন সংৰক্ষণ বিৰোধী ছাত্ৰ যুৱকৰ সৰ্বাত্মক প্ৰতিবাদে লৈছে হিংসাত্মক ৰূপ হিংসাত্মক প্ৰতিবাদৰ ফলত ৰক্তাক্ত হৈ পৰিছে বাংলাদেশৰ ৰাজপথ অসমত বাংলাদেশৰ পৰা শিক্ষাৰ্থীসহ প্ৰায় 500 ভাৰতীয়ক উদ্ধাৰ বাংলাদেশৰ পৰা উদ্ধাৰ কৰা হৈছে মেঘালয়ৰ 80গৰাকী শিক্ষাৰ্থী মেঘালয়ৰ শিক্ষাৰ্থীসহ ভাৰতীয় দলটো উপস্থিত ডাউকি চেকপোষ্টত অগ্নিগৰ্ভা বাংলাদেশক লৈ উদ্বিগ্ন ভাৰত চৰকাৰ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ হিংসাত্মক প্ৰতিবাদৰ পিছতে ভাৰতৰ সীমান্তৱৰ্তী অঞ্চলত কটকটীয়া নিৰাপত্তা অসম মেঘালয় ত্ৰিপুৰা মিজোৰাম পশ্চিমবংগৰ ভাৰত বাংলা সীমান্তত অধিক তৎপৰ সীমান্ত সুৰক্ষা বাহিনী সীমান্তৱৰ্তী চেকপোষ্টত আহ যাহ কৰা প্ৰতিগৰাকীক তালাচী পি এছ এফৰ মঙলদৈত আৰক্ষীৰ উপস্থিতিতে শক্তি বিভাগৰ বিষয়া কৰ্মচাৰীক দলবদ্ধ আক্ৰমণ মঙলদৈ বিদ্যুৎ উপসংমণ্ডলৰ পৰা স্মাৰ্ট মিটাৰ লুকাবলৈ যোৱা শক্তি বিভাগৰ তিনি কৰ্মচাৰীক নিৰ্মম প্ৰহাৰ গণপ্ৰহাৰত আহত মঙলদৈ বিদ্যুৎ উপসংমণ্ডলৰ সহকাৰী অভিযন্তা ৰাহুল ডেকা আহত সহায়ক অৰ্জুন পণ্ডিত আৰু কৰ্মচাৰী ৰবীন দাস সৰু ঠেকেৰাবাৰীৰ মোল্লাপাৰাত সংঘটিত হয় এই ঘটনা প্ৰায় 200 লোকৰ আক্ৰমণৰ বলি কৰ্মচাৰী কেইজন লখিমপুৰৰ নাওবৈচাৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ জিলা আয়ুক্তক ঘটনাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী বিদ্যুতৰ বিল পৰিশোধ নকৰাৰ বাবে এজন বৃদ্ধ গ্ৰাহকক দুৰ্ব্যৱহাৰ কৰিছিল নাওবৈচাৰ ই এছ টিৰ নেতৃত্বত যোৱা এ বি ডি চি এলৰ এটা দলে উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাব ৰাজ্যবাসীয়ে ৰাজ্যত আগন্তুক পাঁচদিনলৈ বৰষুণৰ আগজাননী 24 ঘণ্টাৰ ভিতৰত অসমৰ কিছু কিছু ঠাইত বিজুলী ঢেৰেকনিৰে মধ্যমীয়া বৰষুণৰ আগজাননী উত্তৰ পূবৰ আন ৰাজ্যসমূহতো বৰষুণৰ আগলি বতৰা আজৰাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰৰ ইউ পি এছ চিৰ অধ্যক্ষ মনোজ সোণীৰ পদত্যাগ কাৰ্যকাল সমাপ্ত হোৱাৰ 5 বছৰৰ পূৰ্বে পদত্যাগ মনোজ সোণীৰ ব্যক্তিগত কাৰণত পদত্যাগ মনোজ সোণীৰ পূজা খেৰকাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ সময়তে পদত্যাগ ভুৱা নথিৰে আই এ এছ হৈছিল পূজা খেৰকাৰ লখিমপুৰৰ বঙালমৰাত পুনৰ সক্ৰিয় নকল সোণ সৰবৰাহকাৰী চক্ৰ আৰক্ষীৰ অভিযানত জালত পৰিল 4খন নকল সোণৰ নাওসহ তৈবুৰ ৰহমান নামৰ এটা সৰবৰাহকাৰী উত্তৰ গুৱাহাটীৰ ৰংমহল মথাউৰিত বন্যাটোৰ হাহাকাৰ মথাউৰিত আশ্ৰয় লোৱা 16টা পৰিয়ালৰ মাজত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ চৰকাৰ প্ৰশাসনক আবেদন জনোৱাৰ পিছতো পৰিয়ালকেইটাই লাভ নকৰিলে বিশুদ্ধ খোৱা পানী দীৰ্ঘদিন ধৰি খোৱা পানীৰ নামত বৰবিহ সেৱন কৰিছে তিয়কৰ কলীয়া পানীৰ আদৰ্শ গাঁৱৰ ৰাইজে পোক শেলাই থকা ঘোলা পানীকে যোগান ধৰিছে প্ৰায় 400 পৰিয়ালক গাঁওবাসীয়ে বাৰম্বাৰ জনোৱাৰ পিছতো কাণষাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ শিৱসাগৰৰ চিকিৎসা খণ্ডৰ পপুলাৰ স্বৰূপ 20খন বিচনাযুক্ত খেলুৱা খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত ব্যাপক অৰাজকতা প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটোলৈ নাহে চিকিৎসক আৰু নাৰ্ছ বিভিন্ন অজুহাত দেখুৱাই চিকিৎসালয়খনলৈ সময়মতে নাহে চিকিৎসক যাৰ বাবে বিমুখ হৈ উভতিবলগীয়া হয় ৰোগীসকল উল্লেখযোগ্য যে 1962 চনতে স্থাপন কৰা খেলুৱা খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত সম্প্ৰতি নাই চকীদাৰ চাফাইকৰ্মী তথা তৃতীয় বৰ্গৰ কৰ্মচাৰী শুকুৰবাৰে নিশা ধৰ্মনগৰ আৰক্ষীৰ অভিযানত জব্দ কেইবা কোটি মূল্যৰ বাৰ্মিজ চিগাৰেট অভিযানৰ সময়ত কোটি মূল্যৰ বাৰ্মিজ চিগাৰেটসহ আৰক্ষীৰ জালত পৰে সুবল দাস নামৰ সৰবৰাহকাৰীটো শুকুৰবাৰে নিশা এক গোপন সূত্ৰৰ ভিত্তিত ধৰ্মনগৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া হিমাদ্ৰী চৰকাৰ আৰু মহকুমা আৰক্ষী বিষয়া দেৱাশিষ সাহাৰ নেতৃত্বত ৰাধাপুৰৰ ত্ৰিপুৰেশ্বৰী বিদ্যালয়ৰ সমীপৰ এটা ঘৰত অভিযান চলাই ভাড়াঘৰটোতে লুকুৱাই ৰখা হৈছিল বিদেশী চিগাৰেটখিনি বানত বিধ্বস্ত গহপুৰৰ হেক্টৰে হেক্টৰে কৃষিভূমি বানৰ কবলত পৰা কৃষিভূমিসমূহ পুতি পেলালে বালিয়ে যাৰ বাবে এতিয়া মূৰে কপালে হাত দিছে কৃষকসকলে সত্ৰং নদীৰ ভগ্ন মথাউৰিয়েদি অহা পানীয়ে বিধ্বস্ত কৰি পেলালে সেই অঞ্চলটোৰ কৃষিভূমি
সত্রং নৈ বাহনি পানির লগত অহা বালি পলখে চারি পাঁচ ফুট পর্যন্ত নিমিহতে প্রতি পেলালে চোতাল ঘর বাদপথ পুখুরী খেতিপথার আদি মধ্য সত্রঙ্গর নদীর পথাউরী নির্মাণের ক্ষেত্রে গহপুর পৌরসভা আর জলসম্পদ বিভাগের অরিয়াউরির হাহাকার করবলগা হওয়া বলে অভিযোগ তুলিছে বানাক্রান্ত রাইজে। মেট্রিক আর হায়ার সেকেন্ডারি পরীক্ষাত উত্তীর্ণ শিক্ষার্থীল আর্থিক সাহায্য প্রদান মিসিং ছাত্রশাসিত পরিষদর 27 নম্বর লোহিতমুখ পরিষদীয় সমষ্টির রজাবাড়ীত অনুষ্ঠিত এখন সভাত তাবুরাম তাইদে শিক্ষাজ্যোতি আসনির চেক বিতরণ করে শিক্ষার্থীসকলের মাজত। শিক্ষার্থীরে মেট্রিক উত্তীর্ণ শিক্ষার্থীক 5,000 আর হায়ার সেকেন্ডারি উত্তীর্ণ শিক্ষার্থীক 7,000 টাকাকৈ প্রদান করা হয়। গহপুরের মুঠ 550 শিক্ষার্থী লাভ করে এই এককালীন আর্থিক সাহায্য। প্রাক্তন ভারতীয় সেনা বিষয়ার তত্ত্বাবধানত সামরিক বাহিনীত যোগদান করবলে গোসাইগড় আমলাইগুড়ীত যুবক যুবতীর কঠোর শারীরিক অনুশীলন ভারতীয় সেনা অর্ধসামরিক বাহিনী আরক্ষীত যোগদান করবলে চলাই গেছে অনুশীলন। গহপুরের সমীপর দক্ষিণ জয়পুর গাঁত উন্নয়নের ফোপলা স্বরূপ বৃহত্তর অঞ্চল নাই যাতায়াতের সুচল ব্যবস্থা এখন দলং নথকার রাইজে বছরের অধিকাংশ সময় যাতায়াত অব্যাহত রাখে নাওয়ে অঞ্চলটির এশটা পরিয়ালের নাওখনে এটা একমাত্র ভরসা। দৈনিক 1.5 কিলোমিটার নাওয়ে আহি গাঁওখনের রাইজে গহপুরলে আহিব পৰা পথ বিচারি পায় নাওয়ে বারিঘাটো মরণত শরণ দিয়ে যাতায়াত করে কণ কণ শিক্ষার্থীসকলে রাইজর নরক যন্ত্রণা দেখিও কুম্ভকর্ণ নিদ্রাত সরকার প্রশাসন। বক্সারর রূপত মন্ত্রী অতুল বৰা হাতত গ্লোভস পরিধান করে বক্সিং রিঙত ধরাশায়ী করলে প্রতিপক্ষ 44 সংখ্যক আন্তঃজিলা সাব জুনিয়র লড়া ছোৱালী বক্সিং প্রতিযোগিতার মুক্তি করা অনুষ্ঠানত এই রূপত দেখা গেল মন্ত্রী অতুল বৰা। বোকাখাত জেলা MSR বক্সিং সন্থা আর দিশৈভেলী বক্সিং একাডেমির সৌজন্যত বক্সিং সন্থার সহযোগত ব্রহ্মপুত্র অঞ্চলত প্রথমবার আয়োজন করা হয়েছে 44 সংখ্যক আন্তঃজিলা সাব জুনিয়র লড়া ছোৱালী বক্সিং প্রতিযোগিতা। রাজ্যের 26 জেলার প্রায় 450 প্রতিযোগী অংশগ্রহণ করে প্রতিযোগিতা। আরম্ভ হল পবিত্র শাওন মাহ, বোলবোমর সাজু হয়েছে ভক্তসকল। বাক্সার বরমার বোলবোম উপলক্ষে ঝাড়খণ্ডের পবিত্র বাবাধামলৈ যাত্রা আরম্ভ করেছে ভক্তর দলে। বরহমপুরের গুমুথা গাঁত অচিনাক্ত মৃতদেহ উদ্ধার। গুমুথা গাঁত সাইলেনযুক্ত রাজপথের উপর পয়া রাইজে প্রত্যক্ষ করে মৃতদেহট নিশা কোনো বাহনের খুন্দাত লোকজনের মৃত্যু হওয়া বলে সন্দেহ করেছে স্থানীয় রাইজে। আরক্ষী মৃতদেহ উদ্ধার করে প্রেরণ করে মরণোত্তর পরীক্ষার। গুয়াহাটি মহানগরীত রেপিডো চালকর দাদাগিরি, অতিরিক্ত ভাড়া বিচারি যুবতী সাংবাদিকক অভদ্র আচরণ, উবের চালকর বিরুদ্ধে এই অভিযোগ। রেপিডো চালক নয় উবের চালক বলে কোয়া হয়েছে। যুবতী সাংবাদিকরতে প্রথমে তর্কাতর্কিত লিপ্ত হয় উবের চালকজন, পরবর্তী সময় যুবতীগীর মোবাইল ভাঙি দিয়ে আর ভাবুকি উবের চালকজনের বিরুদ্ধে। ঘটনাক দিসপুর আরক্ষীর কাক চাপিছে ভুক্তভোগী যুবতীগী। মঙ্গলদৈত বিদ্যুৎ বিভাগের কর্মচারী আক্রমণের ঘটনার বিরুদ্ধে প্রতিবাদ। মঙ্গলদৈত বিদ্যুৎ বিভাগের কর্মচারীর প্রতিবাদী কার্যসূচী, মঙ্গলদৈত বিদ্যুৎ সংমণ্ডলের কার্যালয়ের সম্মুখত প্রতিবাদ। ঘটনাত জড়িত সকল কঠোর শাস্তির দাবি প্রতিবাদকারী। ধর্ষণকারীক আশ্রয় দিয়ে মৈরাবাড়ী আরক্ষীর জালত এজন ব্যক্তি, ঢিঙর 1 নম্বর কান্ধুলিমারী গাঁওয়ার ওয়াজিব উল্লাহক গ্রেপ্তার। রাহুল খান নামের নাবালিকা ধর্ষণকারীটক আশ্রয় দিছিল রাজীব উল্লাহে। রহার আমসৈত জাপানিজ এনকেফেলাইটিস রোগের প্রাদুর্ভাব। জাপানিজ এনকেফেলাইটিস রোগের প্রাদুর্ভাব বৃদ্ধি পাত নগাঁও জেলার মেলেরিয়া বিভাগের উদ্যোগত আমসৈ অঞ্চলত সজাগতামূলক কার্যসূচী। বারবজিয়া খণ্ড প্রাথমিক স্বাস্থ্য কেন্দ্রের সমূহ ক্ষেত্রকর্মী আর আশাকর্মীয় আমসৈ অঞ্চলের প্রায় 3 শতাধিক লোকের ঘরে গিয়ে জ্বর পরীক্ষণ করার 21 জনের তেজর পরীক্ষা করে আঁঠুয়াত ঔষধীকরণও করা হয়। জাপানিজ এনকেফেলাইটিস রোগের সজাগতার উদ্দেশ্যে আমসৈ উচ্চতর মাধ্যমিক বিদ্যালয়ত এখনই সজাগতামূলক রাজহুয়া সভা অনুষ্ঠিত হয়। এই সভাত চিকিৎসাকর্মী সকলে জাপানিজ এনকেফেলাইটিস রোগের সজাগতা সন্দর্ভত রাইজক বিভিন্ন পরামর্শ আগবায়। রঙাপুরত নিশা ভয়াবহ পথ দুর্ঘটনা, নিয়ন্ত্রণ হেরাই বাগরি পড়িল গ্যাস সিলিন্ডার ভর্তি ট্রাক। বরজুলি চা বাগিচার মাজতে বাগরি পড়ে AS09AC5719 নম্বরের সিলিন্ডার ভর্তি ট্রাকখন। দুর্ঘটনার পিছতে ট্রাকখনের চালক হ্যান্ডিম্যানের পলায়ন। কৃত্রিম বানত বিধ্বস্ত ডিব্রুগড়ত পরিস্থিতির বুজ লোক কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালে। কৃত্রিম বান রোধর পৌর নিগমে নালিয়াপুলত কাটি দিয়া 37 নম্বর রাষ্ট্রীয় ঘাইপথ পরিদর্শন করে স্থানীয় লোকের সঙ্গে মত বিনিময় করে মন্ত্রীগিয়ে। কেন্দ্রীয় মন্ত্রীগীক ওসরত পাই জলমগ্ন ডিব্রুগড়বাসী উজাড়িলে ক্ষোভ। বৃহস্পতিবার পানির প্রকোপ বৃদ্ধি হওয়াত পৌর নিগম আর জেলা প্রশাসনে অঞ্চলটির মাঝে যাওয়া রাষ্ট্রীয় ঘাইপথ খান্দি নলার পানি উলিয়াই পঠিয়ার ব্যবস্থা করে। হোজাই মোরাজালত স্টেট ব্যাংক স্থাপনের দাবি তুলি জেলা আয়ুক্তক স্মারকপত্র স্থানীয় রাইজর। কেইবাশ কোটি টাকা দুর্নীতি সংঘটিত হওয়াত প্রায় 5 বছর পূর্বে মোরাজার SBI ব্যাংকের শাখাটো মোরাজারের প্রায় 10 কিলোমিটার নিলগত নীলবাগানলৈ স্থানান্তরিত করা হয়েছিল, যার বাবে অসুবিধার সম্মুখীন হয়ে আছে মোরাজারের রাইজ। বিটিআরত পথ নির্মাণত ব্যাপক অনিয়মের অভিযোগ, ঠিকাদারে কাম নকরাত ক্ষোভ তামুলপুরের গুরেশ্বরের বরিগাঁওবাসী রাইজর। ভাজালপাড়া গাঁওয়ের কুজারপাম সংযোগী পথ নির্মাণত ব্যাপক অনিয়মের অভিযোগ।
পার্কিংৰ ব্যৱস্থা নথকা শপিং মললৈ শীঘ্ৰে আইনী জাননী প্ৰেৰণ কৰিব বিটিচিৰ নগৰ উন্নয়ন পৰিক্ৰমা বিভাগে কোকৰাঝাৰ চহৰত পার্কিংৰ ব্যৱস্থা নথকাকৈ নিৰ্মাণ কৰা শপিং মলৰ বাবে তীব্ৰ যানজট বিটিচিৰ নগৰ উন্নয়ন পৰিক্ৰমা বিভাগৰ কাৰ্যবাহী সদস্য উইলছন হাজদাই পার্কিংৰ ব্যৱস্থা নথকা শপিং মললৈ আইনী জাননী প্ৰেৰণ কৰিব বুলি সদৰি কৰিছে ইপিনে আগন্তুক 15 আগষ্টৰ স্বাধীনতা দিৱসৰ দিনাই বিটিআৰৰ সদৰ কোকৰাঝাৰ চহৰৰ বৰ্ধিত ৱাৰ্ডৰ সংখ্যা ৰূপায়ণৰ কামকাজ উদ্বোধন কৰা হ'ব বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও দুৰ্দশা আঁতৰা নাই বন্যাৰ্তৰ আহাৰমহীয়া বানে বাৰুকৈ জুৰুলা কৰিলে ৰাজ্যবাসীক যোৰহাট জিলাৰ বানে ধোৱা জাজিমুখত এতিয়া মৰুভূমি সদৃশ পৰিৱেশ বানে থানবান কৰি নিলে কৃষকৰ সজাল ধৰা খেতিপথাৰ কৃষিকে একমাত্ৰ সম্বল হিচাপে লৈ জীৱন নিৰ্বাহ কৰা জাজিমুখৰ জপং গাঁও তিনিঘৰীয়া বৰমথাউৰি গাঁওসমূহৰ বাসিন্দাসকলে এতিয়া পথাৰলৈ চাই চকুলো টুকিছে নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনত নিশা উপস্থিত হৈ উত্তৰ প্ৰদেশত দুৰ্ঘটনাত পতিত হোৱা ডিব্ৰুগড়মুখী চণ্ডীগড় ডিব্ৰুগড় ৰেলৰ আহত যাত্ৰী কঢ়িয়াই অনা ৰিলিফ স্পেচিয়েল বা ৰেল নিউ বঙাইগাঁও ৰেল ষ্টেচনত মুঠ 6 যাত্ৰী নামে এই ৰেলখনৰ পৰা জিলা প্ৰশাসন আৰু ৰেল বিভাগৰ সকলো ধৰণৰ যাৱতীয় ব্যৱস্থা যাত্ৰীসকলৰ বাবে কৰা হয় হেল্প ডেস্ক স্থাপন কৰি যাত্ৰীসকলক খোৱাৰ ব্যৱস্থা জিৰণিৰ ব্যৱস্থা আৰু ঘৰলৈকে যাতায়াতৰ ব্যৱস্থা কৰা হয় বঙাইগাঁও জিলা প্ৰশাসনৰ তৰফৰ পৰা উপস্থিত হোৱাৰ লগে লগে আহত যাত্ৰীসকলৰ পুনৰ চিকিৎসাৰ ব্যৱস্থাও কৰা হয় কলাইগাঁৱৰ উন্নয়নৰ ফুপুলা স্বৰূপ বৰবাগানৰ পৰা পানবাৰী হৈ খাৰুপেটীয়ালৈ যোৱা গড়কাপ্তানী পথটোৰ দুৰৱস্থা বিগত 3 বছৰে বিধ্বস্ত পথটিৰ মেৰামতিৰ বাবে মঙলদৈ গ্ৰাম্য পথ সংমণ্ডলে কোনোধৰণৰ গুৰুত্ব প্ৰদান নকৰাত ৰাইজৰ ক্ষোভ বৰবাগানৰ পৰা খাৰুপেটীয়া সংযোগী 20 কিলোমিটাৰ পথছোৱাত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁত প্ৰতিদিনে এই গুৰুত্বপূৰ্ণ পথৰে অহা যোৱা কৰে শ শ বাহন যাতায়াতৰ নামত ৰাইজে ভুগিবলগীয়া হৈছে নৰক যন্ত্ৰণা বিধ্বস্ত পথটোৰ বাবে ভাড়া গাড়ীসমূহ প্ৰতিদিনে মেৰামতি কৰি ভাগৰিছে মালিক আৰু চালকসকলে পথটোৰ বিধ্বস্ত অৱস্থাৰ বাবে সংঘটিত হৈছে কেইবাটাও পথ দুৰ্ঘটনা ইমানৰ পিছতো কাণষাৰ নাই চৰকাৰ প্ৰশাসনৰ লহাৰ চাপৰমুখ কচোৱাত ভয়ংকৰ পথ দুৰ্ঘটনা উদণ্ড বাইক চালকৰ খুন্দাত আহত মহিলাৰ মৃত্যু নাবালক বাইক চালকৰ খুন্দাত আহত হৈছিল মহিলাগৰাকী চিকিৎসাধীন অৱস্থাতে মৃত্যু খাবতে মহিলাগৰাকীয়ে মহিলাগৰাকীৰ মৃত্যুৰ পাছতে উত্তপ্ত পৰিস্থিতি মৃতদেহ লৈ চাপৰমুখ আৰক্ষী চকীত প্ৰতিবাদ ক্ষুব্ধ ৰাইজৰ দোষীক কৰায়ত্ব কৰি শাস্তি প্ৰদানৰ দাবী ৰাইজৰ ঘটনা সন্দৰ্ভত কচোৱা থানাত এজাহাৰ দাখিল আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছ দলক মন্ত্ৰণা দিছে দলৰ প্ৰবীণ নেতা পৱন সিং ঘাটোৱাৰে কিন্তু মুখ্যমন্ত্ৰীয়ে সংবাদ মাধ্যমক জনাইছিল পৱন সিং ঘাটোৱাৰৰ গোপন মন্ত্ৰণাৰ বিষয়ে বন্ধ কোঠাত পৱন সিং ঘাটোৱাৰৰ গোপন প্ৰস্তাৱৰ বিষয়ে কেনেকৈ জ্ঞাত হ'ল মুখ্যমন্ত্ৰী ইয়াৰ পৰা আকৌ স্পষ্ট হ'ল যে কংগ্ৰেছৰ ভিতৰত আছে মুখ্যমন্ত্ৰী গুপ্তচৰ টি20ৰ মহিলাৰ এছিয়া কাপত পাকিস্তানৰ বিৰুদ্ধে 7 উইকেটত জয়ী ভাৰত প্ৰথমে বেটিং কৰি 19.2 অভাৰত আটাইকেইটা উইকেট হেৰুৱাই পাকিস্তানে সংগ্ৰহ কৰে 108 ৰাণ প্ৰত্যুত্তৰত ভাৰতে 14 অভাৰ এটা বলতেই 3টা উইকেট হেৰুৱাই বিজয় লক্ষ্যত উপনীত হয় দক্ষিণ ধেমাজিৰ ভোমৰাগুৰিৰ উন্নয়নৰ ফুপুলা স্বৰূপ ভোমৰাগুৰিৰ পৰা পূব মাছখোৱাৰ দেওঘৰীয়া সংযোগী পথৰ বিধ্বস্ত ৰূপ বহু বছৰ মেৰামতি নকৰাত জৰাজীৰ্ণ লোপটোৰ ৰূপ লৈছে পথটোৱে পথটোৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড গাঁত বিধ্বস্ত পথটোৰে যাতায়াতৰ নামত যমৰ যন্ত্ৰণা ভুগিবলগীয়া হৈছে ৰাইজে স্থানীয় বিধায়ক সাংসদক বাৰম্বাৰ ৰাইজে অৱগত কৰাৰ পিছতো আজিলৈকে পথছোৱা মেৰামতি নকৰাত ৰাইজৰ ক্ষোভ গোৱাৰ দক্ষিণ পশ্চিমৰ সাগৰত এখন কণ্টেইনাৰ কাৰ্গো ব্যৱসায়িক জাহাজত ভয়ংকৰ অগ্নিকাণ্ড বেয়া বতৰ আৰু প্ৰচণ্ড বৰষুণৰ মাজতে সমগ্ৰ সামগ্ৰী কঢ়িয়াই অনা জাহাজখনত অগ্নি নিৰ্বাপন কৰে ICGয়ে গোৱালপাৰা ধুবুৰী সীমান্তৰ ঐতিহাসিক বুঢ়াবুঢ়ী থানলৈ ব্ৰহ্মপুত্ৰৰ খহনীয়া ভাবুকি বান বিভীষিকাৰ সমান্তৰালকৈ লুইতৰ গৰা খহনীয়াৰ গ্ৰাসত পৰিছে ঐতিহ্যমণ্ডিত বুঢ়াবুঢ়ী থান ইতিমধ্যে থানখনলৈ প্ৰৱেশ কৰা পথটো খহনীয়াত চাহ গৈছে ঐতিহাসিক থানখনৰ প্ৰৱেশ পথটো খহনীয়াত চাহ যোৱাত চিন্তিত হৈ পৰিছে স্থানীয় হিন্দু মুছলমান উভয় সম্প্ৰদায়ৰ লোক উল্লেখযোগ্য যে ইতিহাস মতে 200 বছৰ পূৰ্বৰ পৰা এই বুঢ়াবুঢ়ী থানত চ'ত মাহৰ শেষৰ দিনটোত শিৱ পাৰ্বতী পূজা অনুষ্ঠিত হৈ আহিছে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক খহনীয়া পৰিদৰ্শনৰ দাবী স্থানীয় ৰাইজৰ শুকুৰবাৰে মাইবঙত অনুষ্ঠিত হয় ডিমাছা উগ্ৰপন্থী সংগঠন DNLA গোটৰ এক গুৰুত্বপূৰ্ণ বৈঠক অস্ত্ৰ সমৰ্পণৰ পাছত DNLAৰ বিকল্প সামাজিক সন্থা হিৰিম্বা জাষ্টিচ ফৰামৰ বেনাৰত শুকুৰবাৰে প্ৰথমবাৰৰ কাৰণে মাইবাঙত বৈঠক অনুষ্ঠিত হয় আৰু MOS সন্দৰ্ভত আলোচনা হয় কাজিৰঙাৰ হালধিবাৰীত গাড়ীৰ নম্বৰ প্লেট বিকৃত কৰি পৰিবহণ বিভাগৰ জালত পৰিল এজন লোক পাঠশালাৰ পৰা শিৱসাগৰ অভিমুখী AS01FB5170 নম্বৰৰ I-10 বাহনখনৰ নম্বৰ সলনি কৰি AS01FB6178 কৰি লৈছিল ধনজিৎ হালৈ নামৰ লোকজনে
গোলাঘাট পরিবহন বিভাগৰ তালাচী সময়ত ভুয়া নম্বৰ প্লেট সংলগ্নকাৰীখন ধৰা পৰে মাহেকীয়া EMI ধন নিদিয়াৰ বাবে ফাইনেন্স কোম্পানীৰ ৰুখত পৰাৰ ভয়ত নম্বৰ প্লেট এনেকৈ সলনি কৰাৰ কথা স্বীকাৰ কৰে লোকজনে উত্তৰ গুৱাহাটীত শস্য সিঁচাৰ ভৰপূৰ সময়ত উদং হৈ পৰি ৰৈছে খেতিপথাৰ চৰকাৰৰ খাদ্য সুৰক্ষা আঁচনি প্ৰদানৰ পিছতে একাংশই পূৰ্বৰ দৰে খেতি কৰিবলৈ এৰিছে যাৰ বাবে উদং হৈ পৰি ৰৈছে খেতিপথাৰ শিলচৰৰ TMCৰ কাৰ্যালয়ত সাংসদ সুস্মিতা দেৱৰ সংবাদ মেল মুখ্যমন্ত্ৰীয়ে বিদেশী ন্যায়াধীকৰণত বিচাৰাধীন হৈ থকাসকলে CAAৰ অধীনত নাগৰিকত্বৰ বাবে আবেদন কৰিব পাৰিব বুলি মন্তব্য কৰাৰ পিছতেই এই সংবাদ মেল বিদেশী ন্যায়াধীকৰণত চলি থকা গোচৰবোৰ বাদ দিয়াৰ কথা উচ্চাৰণ কিয় কৰা নাই বুলি প্ৰশ্ন সুস্মিতা দেৱৰ মুছলপুৰত ডায়েৰিয়া নিৰ্মূলকৰণ সন্দৰ্ভত সজাগতা সভা ডায়েৰিয়া নিৰ্মূলকৰণ সপ্তাহ উপলক্ষে আজি বাক্সা জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত এখনি সজাগতা সভা অনুষ্ঠিত হয় সজাগতা সভাখনত কেইবাটাও অংগনবাদী কেন্দ্ৰৰ কৰ্মী সহায়িকা শিশুৰ উপৰিও বিভাগীয় কৰ্মচাৰী উপস্থিত থাকে তিনিচুকীয়াৰ বজাৰতো খাদ্য সামগ্ৰীৰ দামে জলাকোলা খুৱাইছে সাধাৰণ জনতাক তিনিচুকীয়াৰ ডেইলি বজাৰত প্ৰতি কিলো বিলাহীৰ দাম 80 টকা আলু 1 কেজিত 50 টকাকৈ বিক্ৰী হৈছে বিপদত পৰিছে সৰ্বসাধাৰণ জনতা পুনৰ বিতৰ্কত তিনিচুকীয়া পৌৰসভা পৌৰপতিলৈ অনাস্থা প্ৰস্তাৱ 10 গৰাকী পৌৰসভাৰ সদস্য সদস্যাৰ পৌৰপতি পবিত্ৰ গগৈৰ কামৰ প্ৰতি অসন্তুষ্ট হৈ পৌৰসভা 1956 এক্টৰ ছেকশ্যন 43ৰ অন্তৰ্গত সংখ্যাগৰিষ্ঠতা দেখাবলৈ এখনি জৰুৰী বৈঠকৰ প্ৰত্যাহ্বান জনাইছে বঙাইগাঁৱৰ বাখলগাঁও পাহাৰতলীত বন বিভাগৰ দায়িত্ব জ্ঞানহীন কাণ্ড প্ৰকাণ্ড অজগৰ উদ্ধাৰৰ পিছতে বন বিভাগৰ লোকে চোঁচৰাই নিলে বহুদূৰ ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ পৰে জলেশ্বৰৰ পৰা ধুবুৰী অভিমুখী MV শংকৰী নামৰ জাহাজখন ব্ৰহ্মপুত্ৰৰ বুকুত প্ৰায় এঘণ্টা সময় আবদ্ধ হৈ পৰে জাহাজখন পৰৱৰ্তী সময়ত সুকলমে জাহাজখন উপস্থিত হয় ধুবুৰীৰ জাহাজঘাটত মহানগৰীৰ নুনমাটিত চাঞ্চল্যকৰ চুৰিকাৰ্য হোটেলৰ CCTV ভাঙি চোৰে খুলি নিলে বাইকৰ যন্ত্ৰাংশ অসম জাতীয় বিদ্যালয়ৰ সন্মুখৰ সুন্দৰী হোটেলৰ চৌহদত এই ঘটনা সংঘটিত হৈছে হোটেলৰ চৌহদত ৰখাই থোৱা এখন পালচাৰ বাইকৰ টেংকীৰ পৰা আৰম্ভ কৰি চকা পৰ্যন্ত খুলি লৈ গ'ল কভাইত চোৰে জ্যোতিনগৰৰ বিপুল মেধিয়ে শুকুৰবাৰে নিশা সুন্দৰী হোটেলৰ সন্মুখত ৰখাই থৈছিল পালচাৰ বাইকখন ধুবুৰীৰ গৌৰীপুৰত যাত্ৰীবাহী বাছৰ পৰা জব্দ বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰী AS15C8469 নম্বৰৰ ASTC বাছখনৰ চেম্বাৰৰ পৰা জব্দ 26 বস্তা বাৰ্মিজ চুপাৰী জব্দকৃত বাৰ্মিজ চুপাৰীখিনিৰ বজাৰ মূল্য প্ৰায় 10 লাখ টকা মাজুলীত বান পৰিস্থিতিৰ বুজ ল'বৰ বাবে উপস্থিত কেন্দ্ৰীয় চৰকাৰৰ শীৰ্ষ পৰ্যায়ৰ এটা দল মাজুলীত উপস্থিত হৈ প্ৰথমে শালমৰাৰ বান পৰিস্থিতিৰ বুজ লোৱাৰ পিছতে জুগুনধাৰীৰ চিঙামথাউৰি পৰিদৰ্শন কৰে কেন্দ্ৰীয় চৰকাৰৰ শীৰ্ষ বিষয়াৰ দলটোৱে আৰু কামপুৰত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ 19 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন পুৱা পতাকা উত্তোলন কৰে কামপুৰ আঞ্চলিক সমিতিৰ সভাপতি সোমেশ্বৰ পাঠকে পতাকা উত্তোলনৰ পাছতে শ্বহীদ তৰ্পণত বন্তি প্ৰজ্বলন কৰে কামপুৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয়ত পতাকা উত্তোলন কৰি বহুকেইটা দাবী উত্থাপন কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ এইটো মাই থান